শচীন শইকীয়া আৰু ভাইটিৰ নাম হৈছে দেৱাশীষ গগৈ আমি গৈছিলোঁ যোৰহাটৰ পৰা লাডাখলৈ চাৰি আগষ্টৰ দিনা আমাৰ যাত্ৰা আৰম্ভ হৈছিলে আৰু আমাৰ প্ৰায় পঁয়ত্ৰিছ দিন লাগিছিলে লেই লাডাখ পাৰোঁতে আৰু তাৰপৰা এতিয়া ৰিটাৰ্ণ আহি আছোঁ বৰ্তমান আহি গুৱাহাটী পাইছোঁহি বহুত এটা বেছি ভাল লাগিলে কাৰণ সপোন এটা আছিলে আৰু চাইকেললৈ যোৱা আৰু যাতে এনেকৈ সপোন যে পূৰ হ'ব আৰু পূৰ হৈ গ'লত মানে বহুত বেছি ভাল লাগিছে আৰু আগতে গৈছোঁ কেদাৰনাথ গৈছোঁ চাইকেল লৈ তাৰপৰা নেপালৰ পশুপতিনাথ মন্দিৰ গৈছোঁ আৰু এইবাৰ তিনি নম্বৰটো ৰাইড লাডাখ আচলতে কি হয় আমাৰ কিছুমান আমি বহুত সপোন দেখোঁ ৰচি মানে সপোন পূৰ কৰিব লাগে কিন্তু আচলতে সপোন দেখিলেই নহ'ব সপোন ৰচিবলৈ চেষ্টা কৰিব লাগিব আৰু চাইকেল চলালে গম পায় স্বাস্থ্যৰ কাৰণেও বহুত বেছি ভাল আৰু মোৰ লক্ষ্য এটাই যাতে মোক দেখি দহটাৰে চাইকেল চলায় আজিৰ দিনত মোবাইলৰ মানে ইমানেই প্ৰকোপ বাঢ়িছে সৰু সৰু ল'ৰা ছোৱালীয়ে মোবাইলৰ ধান্দা আৰু তেনেকুৱা আচলতে যাতে আমাক দেখিলে তাহাঁতৰ মনতো চাইকেলখন আনি মাক দেউতাকক বিচাৰে যে মোক এখন চাইকেল লাগে আৰু তেতিয়া নিজেও বহুত বেমাৰৰ পৰা হাত সাৰিব পাৰিব মানে ৰাস্তাত সৰু সুৰা কিছুমান প্ৰব্লেম ওলাইছিলে যিবোৰ আমাৰ হাতত বস্তু আছে আমি নিজে ঠিক কৰি লৈছিলোঁ যেনে পামচাৰ হোৱা আৰু বাকী চাইকেলৰ কেতিয়াবা গিয়েৰটো অকণমান আপডাউন খেলি মেলি হোৱা আৰু তেনেকুৱা বেগ চেগ কিবাকিবি প্ৰব্লেম ওলালে আৰু যিবোৰ নিজে আমি যিহেতু সকলো বস্তু লৈ গৈছিলোঁ লগত সেইকাৰণে ঠিক কৰি লৈছিলোঁ আমি ইয়াৰ পৰা তিনি হাজাৰ তিনিশ কিলোমিটাৰ পঁয়ত্ৰিছ দিন আমাৰ আচলতে মানে লাডাখ যি কাশ্মীৰী আপোনাৰ কাশ্মীৰ সোমোৱালৈকে আমাৰ প্ৰায় পঁচিছ দিন ছাব্বিছ দিনতে হৈ গ'ল তাৰপৰা যিহেতু বহুত বেছি পাহাৰ খোজকাঢ়িবলগীয়া হৈছিলে সেইকাৰণে তাত আমাৰ দহদিনমান সময় লাগি গ'ল আপডাউন মানে আমাৰ টাৰ্গেট আছিলে লাডাখ যোৱালৈকে আমি লাডাখ গৈ ঘূৰি আহি আমি কি হয় কাৰ্গিল পালোঁ আৰু তাৰপৰা আমি বৈষ্ণৱ মাতা দেৱী মন্দিৰ গ'লোঁ বৈষ্ণৱদেৱী মন্দিৰ চালোঁ চাই পেলাই ট্ৰেইনত আমি জম্মুৰ পৰা গুচি আহিলোঁ ট্ৰেইনত গুচি আহিলোঁ অঁ চাৰি তাৰিখে গুচি ফটো তাত মোৰ ফটো আছে আমাৰ আছে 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 এইটোৱে আছে ছেফ টি ছেভ আৰ্ড আচলতে গছ গছনি নাথাকিলে মানুহৰ কি প্ৰব্লেম হ'ব পাৰে সেইটো দেখুৱাবৰ কাৰণে আজি মোৰ এই ৰাইটটো আছিলে কাৰণ লাডাখত অক্সিজেনৰ বহুত প্ৰব্লেম অক্সিজেন একেবাৰে নাইকিয়া আৰু যদি গছ গছনি নথকাৰ কাৰণেতো লাডাখত এইটো প্ৰব্লেম আৰু যদি আমাৰ ইয়াত হ'লহেঁতেন গছ গছনি কমিলোহেঁতেন মানুহৰ কি অৱস্থা হ'লহেঁতেন মোৰ লক্ষ্য সেইটোৱে আছিলে দেখুৱাবলৈ ছেফটি ছেভাৰ্থ